Hello friends, welcome back to my channel BORUAH.IN. মই আপোনালোকৰ বাবে লৈ আহিছো কেনেমান ইনফৰমেচনস আপোনালোকৰ মৰম আপোনালোকৰ হাহক আপোনালোকৰ অনুপ্ৰেৰণা এই কেটাকে সম্পদ হিচাপে লৈ আশীৰ্বাদ হিচাপে লৈ মই নতুন নতুন ব্লগসমূহ প্ৰস্তুত কৰিবৰ কাৰণে পৰিকল্পনা প্ৰস্তুত কৰি ৰাখিছো আৰু হেহে বৰ্তমানৰ ব্লগসমূহৰ ওপৰিও অহা 1 জুন 2022 অৰ্থাৎ 1 জুন 2020 পৰা আপোনালোকৰ মাজলৈ লৈ আহিম কেটামান নতুন বিষয় যত থাকিব সায়েন্স এণ্ড টেকনলজি ইনফৰমেচন টেকনলজি লগতে কিছু লেবরেটরি ওয়ার্ক আর লগতে থাকিব ছাত্রছাত্রী সকলৰ কেৰিয়াৰ কাউন্সেলিংৰ সম্পৰ্কত বহু অভিজ্ঞ ব্যক্তি দ্বারা কিছু পৰামৰ্শ আহক মই লেবরেটরি ওয়ার্ক বিলাক কেনেকে আৰম্ভ কৰিম তাৰ এটা আভাস দি লৈছো অহা 1 জুন 2020 পৰা পুনৰ এক নতুন বিষয় সংযোজন